আমি দেখা পাওঁ এক্সামৰ আগে আগে ছাত্ৰ ছাত্ৰীসকলে কিছুমান এনেকুৱা ভুল কৰে যোনবিলাক ভুলৰ কাৰণে তেওঁলোকে এক্সামৰ হলত গৈ তেওঁলোকে পস্তাবলগীয়া হয়। সেই ভুলখিনি কি কি আজি আমি ডিছকাছ কৰিব গৈ আছোঁ। আজিৰ ভিতৰত আমি ডিছকাছ কৰিম ষ্টুডেণ্টে এক্সামৰ আগত কৰা 5টা ভুল, যোনকেইটা কৰিলে তোমালোকৰ কি হ'ব এক্সামত এফেক্ট পৰিব। গতিকে সেই 5টা ভুল যাতে নকৰা, তোমালোকৰ 5টা ভুলটো মই ডিছকাছ কৰিম, লগতে ইয়াৰ চলিউশ্যনো ডিছকাছ কৰিম। তেন্তে আহা ভিডিঅ'টো ষ্টাৰ্ট কৰোঁ। ষ্টুডেণ্টে কৰা প্ৰথমটো ভুল হৈছে, তেওঁলোকে কি কৰে, বহুতৰ অভ্যাস হৈ গৈছে এতিয়া পঢ়ি পঢ়ি ৰাতি দেৰিলৈকে পঢ়া, ধৰা কোনোবা এটা বা দুটালৈকে পঢ়িছে, ৰাতিপুৱা উঠিছে তোমালোকৰ কোনোবা বহুত আৰু 3টা 4টালৈকে পঢ়া ষ্টুডেণ্টো আছে, আৰু তেওঁলোকে উঠে কেইটাত, ধৰা ৰাতিপুৱা দেৰিকৈ উঠে, ধৰা 8টা 9টা 10টা তেনেকুৱাও উঠা বহুত ষ্টুডেণ্ট আছে। এতিয়া কথাটো হ'ল, আমি এতিয়া এইখিনি সময় আমি টোপনি খতি কৰিব নালাগে। আৰু এটা আমি কি কৰিব লাগিব, এটা শ্বিডিউল এটা মেইনটেইন কৰিব লাগিব। এইকেইদিন যিকেইদিন বাকী আছে সেইকেইদিন আমি কি কৰিব লাগিব, সোনকালে শুব লাগিব আৰু সোনকালে উঠিব লাগিব, সেইটো অভ্যাস কৰিব লাগিব। কিয় কাৰণে ক'লোঁ, এতিয়া তোমালোকৰ যদি এটা হেৰি থাকে পঢ়াৰ, ধৰা তোমালোকে 3টা 4টালৈকে পঢ়ি দিলা, উঠাৰ অভ্যাসটো হৈ গ'ল তোমালোকৰ 8টা 9টা, এক্সামত তোমালোকে কিন্তু সেইটো হ'বগৈ, সেইটো অভ্যাস তোমালোকৰ কি হ'ব, এক্সামৰ দিনাখনো থাকি যাব। মানে আমাৰ নাথাকিব পাৰে, কিন্তু বডিটোৱে ফিল কৰিব যে মোৰ আৰু অকল শুব লাগিছিল, কাৰণ এক্সামৰ দিনাখনতো তোমালোকে হয়তো 5টা 6টা বজাত উঠিব লাগিব আৰু ৰাতি টোপনিও লাগিব। তেতিয়া তোমালোকৰ অভ্যাস যিহেতু 2টা 3টালৈকে পঢ়া হৈ গৈছে, তো ৰাতি টোপনিও তেতিয়া নাহিব, তো টোপনি দেৰিকৈ যাবা, সোনকালে উঠিব লাগিব, তো বডিটোৰ উইকনেছ এটা ফিল কৰিবা, টোপনি টোপনি লাগি থাকিব, আৰু মাইণ্ডেও ভালকৈ কাম নকৰিব। গতিকে এই লাষ্ট দিনকেইটাত তোমালোকে এই নিজৰ শ্লিপিং হেবিটটো চেঞ্জ কৰা, সোনকালে শুবা আৰু সোনকালে উঠিবা, এইকেইটা দিন তোমালোকে অভ্যাস কৰিলে হৈ যাব। শ্লিপিং হেবিটটো সোনকালে চেঞ্জ কৰা, আজিৰ পৰা তোমালোকে সেইটো শ্লিপিং হেবিটটো তোমালোকে চেঞ্জ কৰি দিয়া। তো ছাত্ৰ ছাত্ৰীসকলৰ পৰা ছেকেণ্ড ভুলটো হৈছে ৰাইটিং প্ৰেক্টিছ। ছাত্ৰ ছাত্ৰীসকলে কি কৰে, এক্সামৰ আগত পূৰা ধুমাধুম মুখস্থ কৰে বা পঢ়ে, পঢ়াৰ ফলত কি হয়, তেওঁলোকৰ লিখাটো বহুত কমি যায়, আৰু লিখাটো কমাৰ ফলত তেওঁলোকৰ কি হয়, এক্সামৰ হলত হাত নচলে, ৰাইটিঙো তাত শ্ল' হৈ যায়, যাৰ ফলত তেওঁলোকৰ কেতিয়াবা লিখিও কমপ্লিট নহয়। গতিকে সেইকেইটা কাম আমি কি কৰিব লাগিব, আমি ৰাইটিং প্ৰেক্টিচ এই 4-5 দিন যি আছে তোমালোকে পূৰা লিখিবলৈ ষ্টাৰ্ট কৰি দিয়া, লিখি লিখি কৰা। মই যে কৈছোঁ তোমালোকৰ যোৱাকালি ভিডিঅ'টোত মই কৈছিলোঁ যে তোমালোকে কি কৰিবা, 10 পেপাৰ ছল্ভ কৰিবা 9টাৰ পৰা 12টালৈকে, তো সেই 10 পেপাৰ ছল্ভ কৰিলে লিখা হ'বই তোমালোকৰ। তো সেইখিনি মানে ৰাইটিং স্পীডটো তোমালোকে ৰাখিবা, যে প্ৰেক্টিচ কৰা এইখিনি ৰাইটিং, মানে ৰাইটিং প্ৰেক্টিচ কৰা, যাতে এক্সাম হলত গ'লে কোনো ধৰণৰ প্ৰব্লেম নহয়। ষ্টুডেণ্টৰ পৰা থাৰ্ড ভুলটো হৈছে, বহুতে এক্সামৰ টেনশ্যনত কি হয়, খোৱা লোৱা বাদ দি দিয়ে, খোৱা বোৱা পৰা মানে খাবলৈ মন নাযায় বা যিকোনো মানে তেওঁলোকে ভাল পোৱা বস্তু খাব মন নোযোৱা হৈ যায়। তো সেইটো কৰিব নালাগে। এতিয়া যদি আমি খোৱা বোৱা লৈ পেলাই যদি আমি এতিয়া খেলি মেলি কৰোঁ, আমাৰ বডিটোৱে সেইটো কি হ'ব, আমাৰ উইকনেছ ফিল কৰিব। তেনেকৈ খোৱাৰ কথা মই ক'লোঁ, তেনেকৈ খোৱাৰ কথাটো একে চেমেই হ'ব। আমি যদি খাওঁ কমকৈ, আমাৰ বডিটো যোনখিনি দৰকাৰ সেইখিনি যদি নাপায়, সেইখিনি যদি নাপায় কি হ'ব, বডিটো উইকনেছ ফিল কৰিব, আৰু বডিৰ উইকনেছৰ লগে লগে কি হ'ব, মাইণ্ডটো উইক হৈ যাব, গতিকে মাইণ্ডটো নচলা হ'ব, মাইণ্ডত এফেক্ট পৰিব। গতিকে তোমালোকে নিজৰ ফুড হেবিটটো কিন্তু মানে কণ্টিনিউ কৰিব লাগিব, মানে খাব লাগিব ভালদৰে, বেছি খোৱা খোৱা বুলি কোৱা নাই, জাষ্ট যোনটো খোৱা তোমালোকৰ যিমানখিনি লাগে প্ৰয়োজন সেইখিনি তোমালোকে কিন্তু খাবাই। কোনেও যাতে সেইটো নকৰা যে মই আজি নাখাওঁ, এই নাখাওঁ তেনেকুৱা নকৰিবা, গাখীৰ চাখীৰ যি পুষ্টিকৰ খাদ্য আছে গোটেইখিনি খাই যোৱা আৰু ভালদৰে এক্সাম দিব পাৰিবা। তেতিয়া ষ্টুডেণ্টৰ পৰা ফোৰ্থ ভুলটো হৈছে, তেওঁলোকে এতিয়া এক্সাম অহাৰ লগে লগে সকলোটোতো লাগেই বাৰু, মেণ্টেল প্ৰেছাৰ এটা আহি যায়। তো মেণ্টেল প্ৰেছাৰৰ ফলত তেওঁলোকে কি কৰে, একদম পূৰা পঢ়িয়ে থাকে আৰু মেণ্টেলি মানে তেওঁলোকে মানে কি হৈ যায়, প্ৰেছাৰ লৈ পেলাই তেওঁলোকে কি কৰোঁ নকৰোঁ তেনেকুৱা হৈ যায়। একচুৱেলি এক্সামটো কি হয়, আমি ৰিলেক্স হৈ যিমান এক্সাম দিম, আমাৰ ৰিলেক্সেশ্যন যিমান আহিব এক্সামৰ সময়ত, সিমান আমাৰ এক্সামটো ভাল হ'ব। আমি যদি এক্সাম হলতো সেই মেণ্টেল প্ৰেছাৰ লৈ পেলাই যাওঁ, আমাৰ কিন্তু সময়মতে একো মনত নপৰে। তো এক্সামৰ আগত তোমালোকে কি কৰিবা, কেতিয়াও প্ৰেছাৰ নল'বা, সদায় ৰিলেক্স হৈ থাকিব বিচাৰিবা। কিদৰে ৰিলেক্স হ'বা, মানে ট্ৰাই কৰিবা যিমানখিনি ধৰা প্ৰিপেৰেশ্যন কৰিছা সেইখিনি ভালদৰে কৰা, বোলে এইটো মোৰ হোৱা নাই, সেইটো মোৰ হোৱা নাই, তেনেকৈ থাকিলে নহ'ব। এক্সামৰ আগত যিসকলে অলৰেডি ৰিভাইজ কৰিলে, যিসকলে অলৰেডি হৈ গ'ল, তেওঁলোকৰ কথা কোৱা নাই, তেওঁলোকৰ সৈতে মই মেণ্টেল প্ৰেছাৰ মানে ফিল নকৰে, কাৰণ তেওঁলোকে গোটেইখিনি হৈ গ'ল। যিসকলে হোৱা নাই আৰু তেওঁলোকে সৈতে মেণ্টেল প্ৰেছাৰ ফিল কৰি আছে যে মোৰ হোৱা নাই, বহুত বাকী আছে, তো তোমালোকে কি কৰা, নিজৰ যিমানখিনি হৈছে সেইখিনি আগত প্ৰিপেয়াৰ কৰি লোৱা, সেইখিনি আগত ৰিভিজন ভালদৰে কৰি লোৱা, আৰু যদি তাৰপিছত সময় থাকে সেইখিনি কৰিবা, কিন্তু মেণ্টেল প্ৰেছাৰ নল'বা, যিমান পাৰা ৰিলেক্স হৈ দিয়া, চাবা তোমালোকৰ এক্সাম ভাল হ'ব। যদি এনেকৈ মেণ্টেল প্ৰেছাৰ লৈ পেলাই এক্সাম দিবলৈ যোৱা, তেতিয়া কিন্তু এক্সাম ভাল নহয়। তেওঁলোকৰ ফিফ্থ ভুলটো হৈছে পৰীক্ষাৰ ভয়। তেওঁলোকে কি হয়, এক্সামত মই কেনেকৈ যাম, এক্সাম হলত কি হ'ব, পৰীক্ষা মই কেনেকৈ দিম, কিবা মোৰ লিখোঁতে ভুল হৈ যাব নেকি, ৰোল নম্বৰ ভুল হৈ যাব নেকি, কিবা কুৱেশ্যন আনচাৰ মই মনত পৰিবনে নাই সময়মতে, তেনেকুৱা ভয় কৰি থাকে। তো ইয়াতে এটা কথা কওঁ, বহুতৰে এনেকুৱা ফিল হৈ আছে, হয়তো মই কুৱেশ্যন আনচাৰ পাহৰি গ'লোঁ, মই সেইটো কুৱেশ্যন পঢ়িছিলোঁ সেইটো পাহৰি গ'লোঁ, তেনেকুৱা সকলো চবৰ লগতে হয়। তোমাৰ অকল যে তোমাৰ লগত তেনেকুৱা হৈ আছে তেনেকুৱা কথা নহয়, কিন্তু প্ৰব্লেম বহুতৰ লগতে হয় যে এক্সামত গৈ তেওঁলোকে কি মানে
ঘৰত থাকোঁতে তেনেকৈ ভাবি থাকে যে মই এইটো পঢ়িছিলোঁ পাহৰি গ'লোঁ, দেখোন কি হ'ব এতিয়া, আকৌ সেইটো পঢ়ে। তো সেইটো পঢ়াটো বেয়া নহয় বাৰু, কিন্তু এটা বস্তু খিয়াল মানে লক্ষ্য কৰিবা, তোমালোকে এক্সাম হলত যেতিয়া এক্সাম দিব যাবা তেতিয়া চাবা বস্তুখিনি নিজে নিজে মনত পৰি আছে। গতিকে ভয় নাখাবা, সেইটো বস্তু ভয় খাবলগীয়া নহয়, পাহৰি যাব পাৰা, কাৰণ কণ্টিনিউ ইমানখিনি পঢ়ি আছা, এটাৰ পিছত এটা পঢ়ি আছা, গতিকে পাহৰি যাব পাৰা, কিন্তু এক্সামৰ সময়ত কিন্তু সেইটো মনত পৰি যাব। এতিয়া আহিছোঁ এক্সামৰ ভয়ৰ কথা। এক্সামলৈ ভয় কৰিবলৈ একো নাই, তোমালোকে নিশ্চয় স্কুলত যিদৰে এক্সাম দিছা সেই এক্সাম একেই এক্সাম, তাত ষ্টুডেণ্ট অকণ বেছি থাকিব, স্কুলখন বেলেগ হ'ব, হাঁ, তো সেই স্কুলখনে বেলেগ, তোমাৰ বহা মানে বেঞ্চখন বেলেগ, কিন্তু বাকীখিনিতো একেই আছে, তোমাৰ লিখিব একেই লাগিব, একেই মানে একেই কিতাপখনৰ পৰাই কুৱেশ্যন এনচাৰ আহিব। গতিকে তোমালোকে যদি প্ৰিপেৰেশ্যনটো ভাল কৰিছা তোমালোকৰ ভয় খাবলৈ একো নাই। প্ৰথম প্ৰথম কি হয় এক্সাম হলৰ মানে ইমান মানুহে একচুৱেলি ভয় খুৱাই দিয়ে, হাঁ, মানুহে একচুৱেলি কি কৰিব তোমাক, ক'ব যে ইমান ডাঙৰ লাইফৰ আটাইতকৈ ডাঙৰ এক্সাম দিবলৈ গৈ আছ তই, তো সেনেকুৱাকৈ ভয় খুৱাই দিয়ে যে ছাত্ৰ ছাত্ৰীসকলে কি হয় এক্সামৰ দিয়াৰ আগতে তেওঁলোকে মানে ভয় সোমাই যায়, অঁ মই কি এক্সাম দিবলৈ গৈ আছোঁ, বহুত ডাঙৰ এক্সাম, বহুত কঠিন এক্সাম হ'ব নেকি। তো সেইটো একোৱে নাই, ক'বলৈ গ'লে তোমালোকে এক্সাম দি অহাৰ পিছত গম পাবা যে মই এনেই ভয় কৰি আছিলোঁ। তো এই এক্সামৰ ভয়টো তোমালোকৰ বাহিৰ কৰা, হাঁ, বহুতে কি হয় কপি থাকে এক্সাম হলৰ সোমোৱাৰ আগতে বা বহি পেলাই কপি থাকে, কি হ'ব এতিয়া এক্সাম মই কেনেকৈ দিম, মোৰ ভয় লাগিছে, দেখোন তহঁতে নতুন পৰিৱেশ চাই পেলাই মানে কি হৈ যায় তেওঁলোকে কপি থাকে। তো মই অলৰেডি তোমালোকৰ এক্সামৰ ভিতৰত মানে কৈছোঁ অলৰেডি যে কি কি কৰিব লাগিব, টাইম মেনেজমেণ্টৰ ভিডিঅ'টো মই কৈছোঁ যে তোমালোকে বহি পেলাই গোটেই চাৰাউণ্ডিংবোৰ চাই ল'বা, হাঁ, আৰু এক্সাম দিওঁতে এটা কাম কৰিবা, এক্সামত যেতিয়া বহিবা তোমালোকে মানে ভাবিবা যে গোটেইখিনি ব্লাৰ হৈ আছে। ব্লাৰ মানে কি, আমি চাবাচোন ডি এছ এল আৰ ফটোবিলাক কেনেকুৱা হয়, ডি এছ এল আৰ ফটোবিলাক চাবা তোমালোকে, এটা মানে এটা অবজেক্টত মানে কি কৰে ফ'কাছ কৰি মাৰিলে সেই অবজেক্টটোৱে দেখা পোৱা যায়, বাকীখিনি ব্লাৰ হৈ যায়, ছেইম তোমালোকৰ কণ্ডিশ্যনো হ'ব লাগিব। এক্সাম দিব বহুতে মই অকল এক্সাম চেণ্টাৰত আছোঁ বুলি ভাবিব লাগিব, অকল মই এক্সাম চেণ্টাৰত আছোঁ বাকী কোনো নাই। আৰু এটা কথা যে তোমালোকে কি কৰিব লাগিব, বহুতে কি কৰে এক্সাম হলত কেতিয়াবা কি হয় টিচাৰ যিসকল টিচাৰ থাকে তেওঁলোকে হয়তো কিবা কথা পাতিবলগীয়া হ'ব পাৰে, বা কোনোবা ষ্টুডেণ্টে কিবা এটা সুধিলে, কোনোবা এডিশ্যনেল পেজ বিচাৰিলে, তেতিয়া যদি আমি সেইটো চাই দিওঁ, এডিশ্যনেল পেজ বিচাৰিলে আমি ঘূৰি পেলাই চালোঁ কোনে বিচাৰিলে, আকৌ টিচাৰে কথা পাতি আছে আমি শুনি আছোঁ, হাঁ, কোনোবা এটা কিবা সুধিছে মই শুনি আছোঁ, তো সেইবিলাক মন দি থাকিলে কি হ'ব টাইমো লছ হ'ব, হাঁ, আৰু আমাৰ কি হ'ব মানে এটেনশ্যনটো বেয়া হ'ব। তো সেইটো কথা তোমালোকে ধ্যান দিবা এইকেইটা কথা। তো এইকেইটা আছিল পাঁচটা এক্সামৰ আগত ছাত্ৰ ছাত্ৰীসকলে কৰা পাঁচটা ভুলৰ কথা, এইকেইটা ভুল একদম তোমালোকে নকৰিবা, এতিয়া একদম এইখিনি ভুল নকৰিবা, এইখিনি ভুল যদি তোমালোকে নকৰা এটা ভাল এক্সাম দিব পাৰিবা তোমালোকে আৰু ভাল মাৰ্কছ দি পাছ কৰিব পাৰিবা। কেনে পালা ভিডিঅ'টো কমেণ্ট বক্সত জনাবা। তো ইতিমধ্যে আমাৰ তাৰ পৰা চাৰিখন ই বুক প্ৰস্তুত কৰা হৈছে, ছায়েন্স, মেথছ, ছ'চিয়েল ছায়েন্স আৰু ইংলিছৰ, যিসকলে কালেক্ট কৰা নাই তেওঁলোকে ডেছক্ৰিপশ্যনত গোটেই ডিটেইলছ দিয়া হৈ আছে, তাত চাই কালেক্ট কৰিব পাৰা। তো আজি ভিডিঅ'টো তেনেকৈ কৰিলোঁ, কিপ ৱাচিং, একেবাৰে।